দীপানিতাজ কিচেনলৈ আপোনালোকক সকলোকে স্বাগতম জানাইছোঁ। এতিয়া বাজিলে আপোনাৰ 12টা বাজিবই হ'ল আৰু এওঁ অফিচ গ'ল, পঠিয়ালোঁ ছোৱালীও, এয়া খাই বৈ এয়া শুইছে। অলপ বতৰটো ঠাণ্ডা, দেখি কাপোৰ এখন গাতে দি থৈছোঁ যিহেতু ফেনটো লাগেই, অলপ গুপগুপীয়া গৰম এটাও মাৰি আছে। আৰু সেই দেখি তাইও শুলে, তাই শোৱা দেখি ভাবিছোঁ এতিয়া অলপ ভাতটো লাগিবলৈ হ'ল। সেই দেখি মানে ভাবিছোঁ কিনো বনাওঁ কিনো নবনাওঁ, এনেকুৱা মনটোত ভাব এটা আহি আছে। তাকে চাওঁচোন আজি কি কিনো ৰান্ধোঁ আমি, তাকে আমাৰ লগত থাককচোন, কেনেকুৱা কি বনাওঁ চাই থাকক। এতিয়া ভাবিছোঁ অকণমান বহি দৈ অকণ খাই লওঁ, যিহেতু বহুতখিনি ৰাতিপুৱা কাম কৰিয়ে থকা যায়। কেতিয়াবা চাহো খাওঁ, কেতিয়াবা দৈও খাওঁ, মানে দৈটো থাকিলে দৈয়ে খাওঁ। মই প্ৰায় ঘৰত দৈ বনাওঁৱেই, ঘৰত দৈ থাকে কাৰণ এওঁ খায় দৈটো, এওঁ প্ৰেচাৰ হাই যিহেতু দৈকণ মই খুৱাওঁ, দৈ যিহেতু হাই প্ৰেচাৰৰ কাৰণে দৈটো ভাল বুলি কয়। সেই দেখি দৈটো ঘৰত মোৰ ৰেগুলাৰ থাকে আৰু ছোৱালীজনীও খায়, খোৱাৰ পৰা উঠি তাইও অকণমান খাব, সেই দেখি ময়ো অকণমান এয়া দৈ অকণ খাই লওঁ। এয়া বাৰীখনলৈ আহিছোঁ, কিন্তু ৰঙালাওৰ আগ দেখিবলৈ মানে ছিঙিবলৈ ইমানেই ভয় লগা ভয়ংকৰ বাৰীখন হৈ আছে চাওকচোন। মানে চাফা কৰা হৈছিলে, তাৰপিছত এই বৰষুণ দিয়াৰ কাৰণে একদম গোটেইখিনি মানে ঘাঁহ একেবাৰে বাৰীখনত মানে ভৰ্তি হৈ গৈছে। এইবোৰ কলগছ যে, এইবোৰ চব আমি নিজে নিজে কৰা দেই, এইবোৰ কলগছ ইয়াত কোৱাটাৰত আহোঁতে আমি নিজে নিজে এইবোৰ কলগছ নিজেই কৰা, মানে জাহাজী কল, মালভোগ কল, সকলোখিনি কল আছে। আৰু কল কিনি খোৱাই হোৱা নাই সেইটো কাৰণে ইয়ালৈ অহাৰ পৰা। তাৰপিছত এতিয়া চাওঁ তেতিয়াহ'লেনো ৰঙালাওৰ ৰং কেনেকৈ পাওঁনো, জংঘল যি ভয় লগা হৈ আছে। এইজোপা বাৰীত ৰঙালাও গছ এজোপা উঠিছিলে, তাকে ভাবিছোঁ ইয়াৰ পৰাই কেইটামান পাত ছিঙি পেলাই লৈ যাম আৰু। এইজোপা ৰঙালাওৰ ৰং গুচাই আছে, তাকে এতিয়া সেয়াই বনাম আৰু। আৰু কি কি বনাওঁ চাই থাকক আপুনি আপোনালোকে আমাৰ লগত। গোৱালজনো আহিলে, গাখীৰ দিলে, এতিয়া গাখীৰখিনি গৰম কৰি লওঁ। যিহেতু গৰম পৰিছে ৰাখি থ'ব নোৱাৰি, গাখীৰকণ ফাটি যাব, সেইটো কাৰণে গৰম কৰি লওঁ। আৰু তাৰপিছত ভাতত আৰু লাগিবই হৈছে যেতিয়া যাওঁ আৰু তাতে। ভাতকেৰেলাৰ আইটেম এটা বনাম, তাৰ কাৰণে মই তিনিটা ভাতকেৰেলা লৈছোঁ। আৰু ভাতকেৰেলাকেইটা মই সমান জোখত দুফাল কৰি লৈছোঁ আৰু এই গৰম পানী এক মগত ভাতকেৰেলাখিনি 70% মান মই বইল কৰিম, এখন ঢাকোনেৰে ঢাকি দিব। আমাৰ ভাতকেৰেলাখিনি এয়া প্ৰায় হৈ গৈছে, এয়া আপোনালোকে কাটা চামুচ এখন সোমোৱাই চাব, যদি কাটা চামুচখন সোমাই গৈছে ধুনীয়াকৈ তেতিয়াহ'লে এইখিনি পৰা 70% আমাৰ হৈ গৈছে। এতিয়া এইখিনি আমি কাঢ়ি পেলাম। এইদৰে ভাতকেৰেলাখিনি আমি এখন প্লেটত ঠাণ্ডা হ'বৰ কাৰণে কেৰাহীৰ পৰা উলিয়াই থ'লোঁ। এতিয়া যেতিয়া আমাৰ ঠাণ্ডা হ'ব তেতিয়া আমি ইয়াৰ পৰা গুটিখিনি এখন চামুচেদি এৰুৱাই দিম। আমি এতিয়া ভাতকেৰেলাখিনি ঠাণ্ডা হোৱালৈ ৰঙালাওৰ আগৰ ভাজিকণ আমি বনাই লওঁ, কেনেকৈনো বনাওঁ চাওঁচোন। এয়া তাৰ কাৰণে মই ৰঙালাওৰ আগখিনি কাটি ল'লোঁ ধুনীয়াকৈ ধুই পখালি। আৰু এয়া আপোনাৰ নহৰু আৰু কেঁচা জলকীয়া 5টামান, নহৰু 7 ফুটামান কাটি লৈছোঁ আৰু 5 ফোৰণ লাগিব। এতিয়া প্ৰথমে এয়া কেৰাহী গৰম হৈছে আমাৰ, এতিয়া ইয়াত আমি অলপ তেল দি দিলোঁ। তেলখিনি গৰম হোৱাৰ পিছত আমি ইয়াত 5 ফোৰণ দিম। তেলখিনি আমাৰ গৰম হৈছে, ইয়াত 5 ফোৰণ কেইটামান দি দিলোঁ। 5 ফোৰণখিনি ফুটাৰ পিছত আমি ইয়াত কাটি থোৱা জলকীয়া আৰু নহৰুখিনি দি দিলোঁ। এইখিনি আমি অলপ ৰঙচুৱা হোৱালৈকে ভাজিম। এইখিনি আমাৰ ৰঙচুৱা হৈ গৈছে, ইয়াত মই সামান্য পৰিমাণে হালধি দিম, একদম নামমাত্ৰ দিব কাৰণ মই পিছলৈ খাৰ ব্যৱহাৰ কৰিম, খাৰেদি বনাম, সেই দেখি মানে হালধিৰ পৰিমাণটো কমাই দিব। এতিয়া আমি ইয়াত ৰঙালাওৰ আগখিনি বাকি দিলোঁ। নিমখ আপোনালোকে সোৱাদ অনুযায়ী দিব, মই এয়া চামুচখনেদি আধা চামুচ দিছোঁ আৰু অলপমান দি দিছোঁ। আৰু
এতিয়া আমি এখন ঢাকনেৰে অলপ ঢাকি ৰাখিম। এইদৰে পানীখিনি যেতিয়া ৰঙলাওৰ আগৰ পৰা ওলাব তেতিয়া আমি ইয়াত ডাঙৰ চামুচে দুচামুচ হোৱাকৈ খাৰ এড কৰি দিম। কলাখাৰ ইউজ কৰিছোঁ মই চৌদা খাৰ ব্যৱহাৰ নকৰোঁ, কলাখাৰ ইউজ কৰোঁ মই। সেই দেখি কলাখাৰ দিছোঁ। এতিয়া আমি ঢাকোনখন গুচাই চাওঁ। এয়া দেখিছেনে কিমান ধুনীয়াকৈ ৰঙলাও আগখিনি সিজি গৈছে। এয়া এইদৰে সিজি গ'লে অকণমান ঠাৰিকেইডাল নাভাঙিলেও হ'ব বাৰু, যদি আপোনালোকে মন কৰে অলপমান হেতাৰ আগটোৱেদি হেঁচি দিব। এই আমাৰ প্ৰায় হৈ গৈছে, ধুনীয়াকৈ সিজি গৈছেগৈ। এয়া আমাৰ এইখিনি পূৰা হৈ গৈছে। এইখিনি এটা এতিয়া বাটিত মই কাঢ়ি থ'ম আৰু এতিয়া নেক্সট আমি ভাতকেৰেলাৰ আইটেমটো ৰেডি কৰোঁ। আমাৰ ইয়াৰ ছোৱালী উঠিলে টোপনিৰ পৰা উঠি এতিয়া অকণমান মাকৰ লগত খেলিছে। খেলিবলৈ এতিয়া গাখীৰ দৈ অকণ খাব আমাৰ বাবলি। হয় বাবলি, অকণ খাই দিয়া, খাই দিয়া, খাই দিয়া। কেনেকৈ খাই, কিয় নানা চবেই চাই আছে তোমাক, চিচি নানা কৈছে। খাই দিয়া, খাই দিয়া, খাই দিয়া, এই খাই দিয়া, অকণমান খাই দিয়া, অকণমান খাই দিয়া, খাই দিয়া, কেনেকৈ খাই। ঠিক আছে, খুৱাই লওঁ, তাৰপিছত আপোনালোকৰ লগত আহি আছোঁ। এয়া ভাতকেৰেলাখিনিৰ পৰা মই গুটিখিনি উলিয়াই ল'লোঁ এইদৰে, আৰু এই গুটিখিনি বুঢ়াৰ কাৰণেহে মই মিক্সিত মাৰি ল'ম। আৰু যদি কোমলীয়া হয় নালাগে বাৰু, সেইটো কাৰণে মানে মিক্সিত মিক্স কৰি ল'ম এইখিনি। আৰু এয়া আদা নহৰু পেষ্ট অলপো লাগিব। মাংসত যেনেকৈ আমি আদা নহৰু পিচি লওঁ দিবলৈ, মছলাখিনি যেনেকৈ যোগাৰ কৰি লওঁ সেইখিনি সেইদৰে যোগাৰ কৰি ল'ব লাগিব মছলাখিনি। আৰু চাৰিটা পিঁয়াজ মিহি মিহিকৈ কুটি ল'ব। মই এইখিনি ৰাতিপুৱা তিয়াই থৈছিলোঁ হাতৰ মুঠিৰে দুমুঠি চাউল, আৰু এইখিনি এখন চাকনিত পানীটো যাবলৈ এইদৰে থৈ দিছিলোঁ। এতিয়া এইখিনি মই মিক্সিত দি পিচি ল'ম চাউলৰ গুড়ি নিচিনাকৈ। মই এইদৰে ভাতকেৰেলাখিনি মিক্সিত মাৰি এয়া দেখিছে কেনেকুৱা কৰি ল'লোঁ, মিক্স কৰি ল'লোঁ। আৰু এইখিনিয়ে চাউলৰ গুড়ি মই গুড়ি কৰি ল'লোঁ। ইয়াক পানী দি যিমানকণ লাগে মই গুলি ল'ম। আৰু এখন কেৰাহীত এতিয়া মিঠাতেল অকণ দি এই ভাতকেৰেলাখিনি গুটিখিনিৰ লগত মই এইটো অথনি এই কেৰাহীটো মই হেৰিয়াত ভাজিকণ বনোৱা আছিলে একেটা কেৰাহীতে মই বনাইছোঁ, ৰঙালাওৰ আগকণ বনোৱা কেৰাহীটোতে। আৰু এতিয়া এই কেৰাহীটোত মই তেল অকণ দি এই মছলাখিনি গোটেইখিনি ভাজিম। আৰু তেলখিনি গৰম হ'ব এতিয়া, প্ৰথম আমি পিঁয়াজখিনি দি তাৰপিছত ভাজি ল'ম ৰঙচুৱাকৈ। পিঁয়াজখিনি মই এইদৰে কুটি ল'লোঁ, এইটোতে কুটি লৈছোঁ, এইটো মেচিনতে। মই এইটো অনলাইন অৰ্ডাৰ কৰিছিলোঁ, অনলাইন অৰ্ডাৰ কৰি আনিছিলোঁ এইটো। এইটো পিঁয়াজ চিয়াঁজ মছলা আদা নহৰু এই ধৰণৰ সৰু সৰু মানে বস্তুবোৰ পিচিবলৈ, অকণমান কম বস্তুখিনি আৰু পিচিবলৈ বহুত ভাল হয়। কেৰাহী পূৰা গৰম হৈ গৈছে আমাৰ। এতিয়া আমি প্ৰথমে ইয়াত পিঁয়াজখিনি দি দিলোঁ। এতিয়া এই পিঁয়াজখিনি ৰঙা হৈ আহিছে। এতিয়া আমি ইয়াত আদা নহৰু আৰু জিৰাৰ পেষ্টখিনি দি দিম। জিৰাও মিক্স কৰি দিছোঁ মই ইয়াত, আৰু জলকীয়াও আছে। আপোনালোকে এইখিনি অলপ ভাজি ল'ব। এইখিনি ভাজি অলপ ৰঙচুৱা হোৱাৰ পিছতহে আমি ভাতকেৰেলাৰ গুটিখিনি দিম। মছলাখিনি এইদৰে ভাজি থাকোঁতে সোৱাদ অনুসৰি নিমখ দিব। মছলাখিনি যিটো নিমখ দিব সেইটো নিমখেই আমাৰ সোৱাদত লাগিবগৈ, সেইটো কাৰণে নিমখটো সাৱধানে দিব। মছলাতে নিমখখিনি যিখিনি থাকে সেইটো আমাৰ জিভাত সেইটো টেষ্টে ৰখিবগৈ শেষলৈ। আৰু সামান্য পৰিমাণে হালধি দিব। এতিয়া এইখিনি পূৰা ৰঙচুৱা হৈ গৈছে। এতিয়া আমি এয়া ভাতকেৰেলাৰ গুটিখিনি দি দিলোঁ। দি পেলাই ধুনীয়াকৈ এইখিনিও মছলাৰ লগত সমানে ৰঙা হোৱালৈকে ভাজিম। শুকানকৈ ভাজি পেলাম আৰু।
শুকান হ'লে মচলাটো ধুনীয়া লাগিব, টেষ্ট লাগিব খাবলৈ। ভাতকেৰেলাখিনিত এইদৰে মচলাখিনি সুমুৱাই মই ৰেডি কৰি ল'লোঁ আৰু এইফালে এয়া চাউলৰ গুড়িখিনিও পেষ্ট বনাই ল'লোঁ। ইয়াত সামান্য পৰিমাণে হালধি আৰু নিমখ অলপ দি দিছোঁ। এতিয়া এখন কেৰাহীত এয়া মই গৰম কৰি লৈছোঁ, একেখন কেৰাহীয়ে বাৰু, সেইখনতে মই আকৌ কেৰাহীত তেলখিনি গৰম কৰি লৈছোঁ। গৰম কৰি তাত এপিচ এপিচকৈ মই লেওটো দি ভাজি যাম। এইদৰে আমি ভাতকেৰেলা পিচৰ ওপৰত এয়া চাউলৰ গুড়িখিনি দি দিলোঁ। এতিয়া এয়া লাহেকৈ তেলখিনিত দি দিলোঁ। এইদৰে গোটেইকেইপিচে আমি দি দিম। চামুচ এখনেদি আপোনালোকে সহায়ত দিব পাৰিব। এইদৰে এপিচ এপিচকৈ আমি তেলত দি দিলোঁ। জুইৰ ফ্লেমটো কমাই ৰাখিব। এইদৰে গোটেইকেইপিচ আমি দি দিম, দি পেলাই ভাজিম লাহে লাহে। গোটেইকেইপিচ আমি ভাতকেৰেলা দি দিয়া হ'ল। এতিয়া এইখিনি অলপ লাহে লাহে, বেছি তেলত আপোনালোকে নাভাজিব দেই, অলপ কম তেলত ভাজিব আৰু এইখিনি লাহে লাহে অলপ তলফালৰ পৰা যেতিয়া হেৰি ফ্ৰাই হৈ আহিব অলপ লাহেকৈ আমি লুটিয়াই দিম। আমি এইদৰে লাহে লাহে হেতাখনেদি লুটিয়াই দিছোঁ। তেতিয়া এবাৰ ভিতৰৰ ফালে সিজিব চাউলৰ গুড়িখিনিৰ সৈতে। ভাতকেৰেলাখিনি এতিয়া আমি লুটিয়াই চাওঁ লাহেকৈ। এয়া ধুনীয়াকৈ আমাৰ সিজি আহিছে। এয়া এইখিনি আমাৰ হৈয়ে গৈছে আৰু। এতিয়া কম, এনেই কম জুইত ভাজিব দেই, মানে জুই গেছটো সদায় কমত ৰাখিব, নহ'লে ভিতৰৰ বস্তুখিনিৰ সৈতে নিসিজিব ভালদৰে, টেষ্ট নুঠিব। সেইকাৰণে কম জুইত ভাজিব। আৰু এইখিনি আমাৰ হৈ গৈছে। এতিয়া আমি এইখিনি এখন কাঁহীত আমি কাঁহী ধৰিব পাৰিম। হৈ গৈছে আৰু, এই দুটি দুটি কৰি অকণমান দেখাই দিছোঁ। এয়া এইদৰে হৈ গ'ল খাবলৈ। আমাৰ ভাতৰ কাঁহীখন ৰেডি হৈ গ'ল। এয়া ভাতৰ কাঁহীখন মই এওঁক দিছোঁ খাবলৈ। এতিয়া এইখিনি হ'ল ৰাতিপুৱাৰ বেঙেনা ভাজি আছিলে, আৰু এইখিনি ভাতকেৰেলাৰ পুৰ, আৰু এয়া হৈছে ৰঙালাওৰ আগৰ খাৰ দিয়া ভাজি, আৰু এয়া মাছৰ পেটি এপিচ, আৰু এয়া দালি। তো আজি এইখিনি আমাৰ দুপৰীয়াৰ আহাৰ। এয়া এতিয়া খাবলৈ দিছোঁ। এয়া ছোৱালীৰ লগতে দেখিছে নহয়, উৎপাত কৰি পেলাই কেনেকৈ গৈছে। এয়া খোৱা কেনেকুৱা হৈছে, খাই পেলাই জনোৱা। অ শুন, সেয়া জ্বলা আছে দে মা, মই তোমাৰ কাৰণে মা মা বনাই থৈছোঁ। অ বাবা, কেনেকুৱা হৈছে, ধুনু হৈছে নে, ধুনু হৈছে নে, ধুনু হৈছে নে, কৈ দিয়াচোন আগতে বোলো এওঁকে দি লওঁ খাই লওক কি হৈছেনো। ভাল হৈছেনে? যদি ভিডিঅ'টো আপোনালোকৰ চাই ভাল লাগিল তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব। ঠিক আছে, আজিলৈ বাই বাই। বাবলী বাই বাই কৈ দিয়া। বাই বাই বাবলী, বাই বাই কৈ দিয়া।